হেল্ল' ফ্ৰেণ্ড কি খবৰ আপোনালোকৰ ৱেলকাম টু মই পাল্লৱী পাৰশ ৰূপ আজি মই বনাব লৈছো কি জানেনে বাৰু ৰাহু মাছৰ লগত ছজিনা দি কিনে বনাম মইনো কেনেকে বনাওঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম দেই এয়া মই লৈছোঁ আলু চজিনা নহৰু পিঁয়াজ আৰু বিলাহী এইখিনি মছলা জলকীয়া গুড়ি জিৰা গুড়ি আলধি গুড়ি আৰু নিমখ এয়া হ'ল মাছ ফ্ৰাই কৰি নহৰু দি দিছো ইয়াতে মই আপোনাৰ বিলাহীও দি দিম একেলগে পেষ্ট বনাই ল'ম আজি চব তেল গৰম হৈ গল এতিয়া মই ইয়াতে মাছটো দি দিম ফ্ৰাই কৰি লম নহৰু পিঁয়াজ আৰু বিলাহী মই পেষ্ট কৰি ললো এই তাতে মই মছলা দি দিম জলকীয়া গুড়ি অকণমান জোৰা গুড়ি অকণমান অলমান হালধি কৰি মই আকৌ মিক্সিত মাৰি ল'ম এতিয়া সেই গৰম তেলত মই অকণমান আলুখিনি ফ্ৰাই কৰি লৈছোঁ অকণমান ৰঙচুৱা কৰি ল'লে চব্জিখিনি কালাৰটো খুব ধুনীয়া হয় যিহেতু খাবলৈ হ'লে কালাৰটো আজিকালি খুব ধুনীয়াই বিচাৰে সেই তেলখিনিতে মই অকণমান জিৰা দি লৈছোঁ গোটা জিৰা হয় তাৰপিছতে মই এতিয়া গোটেই মছলাখিনি যিখিনি পিচি লৈছিলোঁ নহৰু আদা সেইখিনি গোটেই মছলাখিনি ড্ৰাই মছলাখিনিও গোটেইখিনি মই এতিয়া ভাজি ল'ম ভালকৈ বিলাহীও আছে ইয়াৰ লগতে ভালকৈ ভাজি ল'ম যোনটো নহৰু গোন্ধ কেঁচা গোন্ধটো যাব লাগিব বিলাহী কেঁচা গোন্ধ যাব লাগিব তেতিয়ালৈকে মই ভাজিম ভাজি লোৱাৰ পিছত দেখিছেনে কি ধুনীয়া কালাৰ আহিছে ইয়াতে মই এতিয়া চজি কিনাখিনি দি দিলোঁ যিহেতু চজিনাখিনি কোমলীয়া হয় সেইকাৰণে মই এনেকৈ দি দিছোঁ যদি বুঢ়া হোৱা হ'লে মই আগতে অলপ ভাজি ল'লোঁ হয় সেইখিনি এতিয়া কোমলীয়া হয় একদম কোমলীয়া হয় চজিনাখিনি সেইকাৰণে ইয়াত দি দিছোঁ চজিনাখিনি মছলাত এতিয়া মই ফ্ৰাই কৰি থোৱা আলুখিনিও দি দিম ইয়াতে এতিয়া ভালকৈখিনি মিলাই সিজিবলৈ দিম মই যিহেতু আলুটো অকল ফ্ৰাইহে কৰি লৈছোঁ সিজোৱাটো নাই আৰু চজিনাখিনিও ফ্ৰাই হৈ ল'ব লাগিব কেঁচা কেঁচা গোন্ধ থাকিলে খাইতো ভাল নালাগিব হয়নে বাৰু সেইকাৰণে এতিয়া ভালকৈ মই ভাজিম এইখিনি যাতে একদম ধুনীয়া এটা গোন্ধ আহে সেই গোন্ধটো হোৱালৈকে ভাজি থাকিম ইয়াতে অকণমান সোৱাদ অনুযায়ী মই নিমখ দি লৈছোঁ দি লোৱাৰ পিছতে এতিয়া মই এতিয়া ভালকৈ হিলাই দিছোঁ তাৰপিছত মই দেখিছেনে কালাৰটো কিমান ধুনীয়া আহিছে হু এয়া ভাজি ভাজি দেখিছে মছলাখিনি এনেকৈ শুকাই গৈছে তেল ওলাইছে এতিয়া মছলাৰ পৰা আচনাখিনিও মোৰ সিজি গৈছে দেখিছেনে দেশী কাৰ দেখিছে বাৰু প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব প্লিজ আপোনালোকে ছাবস্ক্ৰাইব কৰিলে কমেণ্ট কৰিলে আগবাঢ়ি যাবলৈ অকণমান সকাহ পাম যিহেতু নতুন হয় আমি আগবাঢ়ি যোৱাত আপোনালোকেই সহায় কৰিব লাগিব হয়নে বাৰু এতিয়া মই ইয়াত পানী দি দিলোঁ দেখিছেনে এতিয়া মই জোখমতে পানী দি দিলোঁ উতল আহিব দিম উতল অহাৰ পিছত কি কৰোঁ চাই যাব দেই ঠিক আছেনে কি ধুনীয়াকৈ বক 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 কৰিছে এতিয়া মই ইয়াত মাছ ফ্ৰাই কৰি থোৱা মাছো দি দিছোঁ মাছ আৰু চজিনা সোৱাদ ওহ কি মজা হয় নহয় যোনে নাই খোৱা বনাই খাব দেই আচলতে সকলোৱে বনাই খায় বাৰু ময়ো কিট্চ যিখিনি দেখি কাৰোবাৰ পৰা শিকিছোঁ তেনেকেই বনাইছো এতিয়া মই দুপৰীয়া থালিখন মই মানে সজাব লৈছোঁ গৰম গৰম ভাত এই যেন ধোৱা বলি আছে ভাতৰ একদম এনেকুৱা ভাত আৰু উহ ঠাণ্ডা ভাত খাই বাৰু মানুহৰ অ গৰম দিনত ভাল লাগে পঁইতা ভাত খাইখিনি কিন্তু মানে এনেকুৱা দিনত দুপৰীয়া সাঁজটো সকলোৱে গৰম ভাতেই খাই ভাল পায় বেগুন ফ্ৰাই কৰিছিলোঁ মই ভাতৰ কাৰণে আজি দুপৰীয়া সাজৰ কাৰণে লগতে আছে চালাড মানে অকল তিঁয়হৰ চালাড তাৰ লগতে আছে জলকীয়া আৰু আছে নেমু টেঙা আৰু আজিৰ স্পেচিয়েল ডিছ ফি মাছ আৰু ছজিনা আলুৰ তৰকাৰী কাৰ কাৰ প্ৰিয় বাৰু এইচেনে সেনেকুৱা ধোঁৱা বুলি আছে ভাত উহ গৰম গৰম ভাত কি মজা লাগিব দেখাই ন আৰু এপিচ মাছ ফ্ৰাই আজিলৈ ভিডিঅ'টো মই ইমান দেখামৰণি মাৰিছোঁ নেক্সট ভিডিঅ'ত আকৌ লগ পাম